কোনোবা কৈছিল আপোনাৰ সানফ্লাৱাৰটো বোলে সদায় সানৰ পিনে মুখ কৰি থাকে, হয় নহয়? সেনেকুৱাকৈ কথা এটা শুনা পাইছিলোঁ ন, ইয়াৰে এটাইও এটাইও সানৰ ফালে মুখ কৰি থকা নাই। হোপফুলি এইটো সানফ্লাৱাৰে হয়, নহয় জানো? যদি সানফ্লাৱাৰে হয় ন, হয়তো এইটো সানফ্লাৱাৰ হয়, কিন্তু সানৰ পিনে এটাও মুখ কৰে। সান পূৰা গম পাইছে ন, পূৰা এইটো ছাইডত আছে মোৰ মূৰৰ ওপৰত বেকাকৈ 45 ডিগ্ৰী এংগেলত, 47 ডিগ্ৰী এংগেলত, বাৰু যি নহওক মুঠতে এটাইও এটা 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 এটাও আপোনাৰ সানফ্লাৱাৰ সেইটো ফালে মুখ কৰি থকা নাই। গতিকে আই থিংক দ্য মিথ ইজ বাষ্টেড।